মুখ্যমন্ত্রী নির্দেশৰ পিছত পদপথৰ বাসিন্দাসকলক আঁতৰাবৰ ব্যৱস্থা কৰিছিল মহানগৰ প্ৰশাসনে কিন্তু কেইটামান দিন পাৰ হোৱাৰ পিছতে পুনৰ পূৰ্বৰ স্থানলৈ উভতি আহিছে সেই লোকসকল মহানগৰ প্ৰশাসনে পদপথৰ বাসিন্দাক আঁতৰোৱাৰ বাবে দিনে নিশাই নামি পৰিছিল যদিও আজিৰ তাৰিখত এই অভিযান অৰ্থশূন্য হৈ পৰিছে উৰণহেতুৰ তলৰ মুকলি অংশত বাহৰ পাতি পৰিৱেশ বিনষ্ট কৰাৰ লগতে যান বাহন চলাচলতো বাধাৰ সৃষ্টি কৰি আহিছে এই লোকসকলে বহু সময়ত অনাকাংক্ষিত ঘটনাৰ সৃষ্টি কৰা বুলিও এই লোকসকলৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে তৎসত্ত্বেও প্ৰশাসনে এই লোকসকলক আশ্ৰয় শিবিৰত ৰখাৰ ব্যৱস্থা কৰাত এক প্ৰকাৰ ব্যৰ্থ হৈছে কিছুদিনৰ আগতেই এই পদপথৰ বাসিন্দাসকলক আঁতৰাবৰ বাবে আমি দেখাইছিলোঁ যে দিনে নিশাই কিদৰে ব্যস্ত হৈ পৰিছিলে মহানগৰ প্ৰশাসন কিন্তু তাৰ পিছত কেইটামান দিন যোৱাৰ পিছত পুনৰ বাৰ্ষিকসকল লোক এই স্থানলৈ উভতি আহিছে আৰু তেনেধৰণৰ অভিযোগ উত্থাপিত হৈছে কাৰণ যান জঁটৰ যথেষ্ট অসুবিধা বা সময়ে সময়ে অঘটনো কিছু সংঘটিত হয় অনাকাংক্ষিত কিছুমান ঘটনাও সংঘটিত হয় গতিকে যাৰ বাবে এইসকল লোকক সেই স্থানৰ পৰা আঁতৰোৱা হৈছিল গতিকে আজি দিনটোতো যিটো সেই স্থানতে আছে গতিকে সেই পৰিৱেশ আমি জানিবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক শচীন শ্যামন্ত বৰাৰ জৰিয়তে এই মুহূৰ্তত মই গণেশগুৰি ব্ৰিজৰ তলত উপস্থিত আছোঁ আজিৰ পৰা কিছুদিন পূৰ্বে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্দেশ দিছিলে যে গুৱাহাটীৰ পদপথত যিসকল লোক বাস কৰি থাকে অৰ্থাৎ যিসকল লোকে ইয়াত যিসকল আশ্ৰয় হেৰা লোকসকল আছে যিসকলে এই পদপথত বাস কৰে তেখেতসকলক ইয়াৰ পৰা এক যে আশ্ৰয় গৃহলৈ থাকিবৰ কাৰণে সুবিধা কৰাৰ কাৰণে এক নিৰ্দেশ দিছিলে লোকসকল আছিল এক প্ৰকাৰ ক'বলৈ গ'লে যেন শূন্য কৰি তুলিছিলে কিন্তু তাৰপিছত দেখিবলৈ পোৱা গৈছে যে বৰ্তমান সময়তো আশ্ৰয় ইহাৰাৰ লোক যি লোকসকল লোকসকলে আছিলে সেই লোকসকল বৰ্তমান পুনৰবাৰ এনেদৰে দেখিবলৈ পোৱা গৈছে এনেদৰে পদপথত তেখেতসকলে বাস কৰিছে এনেদৰে দেখিবলৈ পোৱা গৈছে যে পদপথত তেখেতসকলে আঁঠুৱা তৰি এখন পাতিতে প্ৰায় এটা পৰিয়ালৰ লোক তেনেকৈসকলে বাস কৰিবলগীয়া হৈছে ইয়াৰ মূলতে কি কাৰণ থাকিব পাৰে কাৰণ ইয়াৰ আমি যদি চাওঁ ইয়াৰ আগতে দেখিবলৈ পোৱা গৈছে যে পদপথৰ পৰা সম্পূৰ্ণৰূপে যি লোকসকল আছিলে আশ্ৰয় হেৰা লোকসকলক এই ঠাইৰ পৰা লৈ যোৱা হৈছিলে কিয়নো পদপথত প্ৰায় দেখিবলৈ পোৱা গৈছে যে বহুখিনি সমস্যাৰ সৃষ্টি হৈছে তাৰ সমান্তৰালকৈ দুৰ্ঘটনা সংঘটিত হয় সেই তাৰ প্ৰতি লক্ষ্য ৰাখি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে নিৰ্দেশ দিছিলে কিন্তু এক প্ৰকাৰ ক'বলৈ গ'লে যেন এক প্ৰকাৰ এই বৰ্তমান নিৰ্দেশ অসাৰ হৈছে আৰু আমি দেখিবলৈ চেষ্টা কৰিছোঁ এনেদৰে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে মহানগৰীৰ ভিন্ন প্ৰান্তত এতিয়াও যি আশ্ৰয় হেৰা লোকসকল আছে এনেদৰে পদপথত বাস কৰিছে আমি দেখুৱাইছোঁ ইয়াৰ পৰিৱেশটো ভিতৰত যদি সঞ্জীৱ আছে সঞ্জীৱে আপোনালোকক ইয়াৰ পৰিৱেশ দেখুৱাইছে এনেদৰে দেখিবলৈ পোৱা গৈছে যে বহু লোক বাস কৰিছে ইয়াৰ পিছত দেখিবলৈ পোৱা যায় যে পুনৰবাৰ যে দুৰ্ঘটনা সংঘটিত নহ'ব তাৰ কোনো মানে নাই কাৰণ এক প্ৰকাৰ ক'বলৈ গ'লে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছিলে যে নিৰ্দেশৰ পিছতে সম্পূৰ্ণৰূপে মহানগৰৰ যি পদপথত লোকসকল বাস কৰিছিল সেই লোকসকল বৰ্তমান সম্পূৰ্ণৰূপে দেখিবলৈ পোৱা গৈছে শূন্য হৈ গৈছে কিন্তু তাৰপিছতো দেখিবলৈ পোৱা গৈছে যে বৰ্তমান এনেদৰে বহুখিনি লোক বদন বাস কৰিছে ইয়াৰ পিছত দেখিবলৈ পোৱা গৈছে যে বহুখিনি সমস্যাৰ সৃষ্টি হৈছে আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে পদপথত দেখিবলৈ পোৱা গৈছে যে দুৰ্ঘটনাযুক্ত সমস্যা হোৱাৰো পূৰ্ণ সম্ভাৱনা প্ৰকট হৈ পৰিছে আমাৰ ইয়াৰ লোকসকল আছে পদপথত থকা লোকসকলৰ কাষলৈ মই পোনে পোনে যাবলৈ চেষ্টা কৰিম মই তোমাৰ কাষলৈ আহিছোঁ কিছুদিন পূৰ্বে তোমালোকক এই ঠাইৰ পৰা লৈ যোৱা হৈছিলে কিন্তু আকৌ কিয় ঘূৰি আহিলে তোমালোক বহুত মাৰে সেইকাৰণে মই ওলাই আহিছোঁ ক'ত ক'ত মাৰে তোমালোকক খোৱা বোৱা দিছিলে নাই খাবলৈ খাবলৈ এক পাটি এক পাটি ভাত দিয়ে দিনটোত এবাৰেই দিয়ে বহুখিনি অসুবিধা হৈছিলে ভোক বহুত ভোক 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 বহুত বহুত লাগিছিল সেইকাৰণে গুচি আহিলা সেইকাৰণে গুচি আহিলোঁ লোহা লাঠি লোহা লাঠিলৈকে মোক মাৰে বহুত মাৰিছে ফাটাচি লামবাৰী সেইটো নাম কিমান লোক আছিলে তাত বহুত সৰু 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 ল'ৰা ছোৱালী বহুত মাৰে তাৰপৰা পলুৱ চেষ্টা কৰে পলবাৰ চেষ্টা কৰিব নোৱাৰে খাবলৈ পাইছা নাই ইয়াতো পোৱা পদপথত এতিয়া মই কাম কৰোঁ কাম কৰি খাওঁ আৰু তাত খাবলৈ চাবলৈ নাপাওঁ খাবলৈ নাপাওঁ তেখেতে উল্লেখ কৰিছে যে পদপথত যিসকল লোক আছিলে সেই লোকসকলক এই ঠাইৰ পৰা লৈ গৈছে কিন্তু তেখেতে এটা ডাঙৰ কথা উল্লেখ কৰিছে যে যিসকল আশ্ৰয়ৰ লোকসকল বাস কৰিছিল আচত যিসকলক থাকিবলৈ সুবিধা কৰিছিলে সেই লোকসকলক দেখিবলৈ পোৱা গৈছিলে যে মাৰপিট কৰাৰ কথা আহি পৰিছে আৰু তাৰ সমান্তৰালকৈ দিনটোত তেখেতসকলক কেইটামান ভাত খাবলৈ দিয়া হৈছিলে হাৰাশাস্তি কৰা হৈছিলে আৰু সেইকাৰণে দেখিবলৈ পোৱা গৈছিলে যে পুনৰবাৰ আশ্ৰয় গৃহত থকা যি লোকসকল আছিল সেই লোকসকল পুনৰবাৰ পলায়ন কৰি পলাই পেলাই গুচি আহিছে কাৰণ তেখেতসকলে ইয়াত দুবেলা দুমুঠি খাবলৈ পায় কিন্তু আশ্ৰয় গৃহত সেই মুঠি ভাত খাবলৈ নাপায় এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু যিসকল লোক পদপথত থাকে সেইসকল লোকক যিটো আশ্ৰয় শিবিৰলৈ লৈ যোৱা হৈছিল কিন্তু তাতো বহুখিনি অসুবিধা যিটো সন্মুখীন হয় বা তাত যথোপযুক্ত ব্যৱস্থা নাপায় সেইবাবে পুনৰবাৰ উভতি অহা দেখিবলৈ পোৱা গৈছে গতিকে এই ক্ষেত্ৰত প্ৰশাসনে উচিত ব্যৱস্থা গ্ৰহণ কৰা অতিকৈ প্ৰয়োজনীয় কাৰণ পদপথত এইসকল লোক এনেদৰে কণ কণ শিশুসহ কেইসকল লোক থাকে যাৰ বাবে সময়ে সময়ে ইয়াৰ পূৰ্বতেও অনাকাংক্ষিত
অঘটিত ঘটনা সংঘটিত হৈ আহিছে বা যানজটৰ যান বাহনৰ চলাচলৰ ক্ষেত্ৰতো কিছু অসুবিধা হয় বা যানজটৰ সৃষ্টি হয় গতিকে এই সমগ্র বিষয়টো প্ৰশাসনে গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত কৰা উচিত বা গুৰুত্ব সহকাৰে লৈ এই ব্যৱস্থাৱলী লোৱাটো উচিত।